সুপ্রভাত প্রিয় দর্শক, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1945 শতাব্দীৰ কাতি মাহৰ 8 তাৰিখ বৃহস্পতিবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ অক্টোবৰ মাহৰ 26 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দ্বাদশী তিথি, দিনৰ 7:48 চলি থাকিব। আজি নক্ষত্ৰ হৈছে পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ, দিনৰ 10:37 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 5:31:23 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:42:55। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ হ'ব মনুষ্যগণ, মনুষ্যৰ অস্তি অগ্নিযোগ হ'ব, অস্তুত্তৰী মতে ৰাহুৰ দশা আৰু বিংশুত্তৰী মতে বৃহস্পতিৰ দশা লাভ কৰিব। কিন্তু দিনৰ 10:37 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে গৰুৰ অস্তি হ'ব, অস্তুত্তৰী মতে শুক্ৰৰ দশা আৰু বিংশুত্তৰী মতে শনিৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 12-দিনীয়া দুৰ্ভাগাযোগ পাব। লগতে আজি ৰাহুকাল চলি থাকিব দিনৰ 12:31 পৰা 1:56, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 5:31 পৰা 7:06, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেখুৱাই থাকিব দক্ষিণ দিশত, গতিকে পৰালৈ দক্ষিণ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো মিঠা বস্তু লৈও অৱশ্যে আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি হয়তো সমাজৰ কাম কাজত অংশগ্ৰহণ কৰিব নিবিচাৰিব পাৰে, অকলশৰে কিছু সময় পাৰ কৰা দেখা যাব এওঁলোকক দিনটোৰ আজি বেছি সময়। আজি যদিও ব্যস্তভাৱেই পাৰ হ'ব, কিবা নহয় কিবা কামত আপুনি ব্যস্ত থাকিব লাগিব, তথাপি এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো নিজৰ ব্যক্তিগত কাম সুচাৰুৰূপে কৰাও দেখা যাব, গতিকে নিজৰ ব্যক্তিগত কাম খুব গুৰুত্ব দি এওঁলোকে কৰা দেখা যাব। আজি আনৰ হয়তো প্ৰেছাৰ ক'ৰবাত পাব পাৰে, বিশেষকৈ কৰ্মক্ষেত্ৰত, আজি চাকৰি বাকৰিৰ ক্ষেত্ৰতে হওক নতুবা অন্য কোনোবা কৰ্মক্ষেত্ৰত আপুনি আনৰ পৰা হয়তো প্ৰেছাৰ পাই কাম কৰিবলগীয়া হ'ব পাৰে। কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি অকণমান মধ্যম, হয়তো প্ৰিয়জনে কোনোবা কথাই নতুবা অন্য ব্যক্তিৰ কোনোবা কথাই আপোনাৰ মনত অকণমান নিৰাশ ভাৱৰ সৃষ্টি কৰিব পাৰে। আজি প্ৰতিভাসমূহ বৃদ্ধি পাব, গতিকে নতুন প্ৰতিভা ক'ৰবাত আজি দেখুৱাব পাৰিব। এই ৰাশিৰ ব্যক্তিসকলৰ আজি বৈবাহিক সম্বন্ধ, বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা, ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা অতিকে দিনটো শুভদায়কভাৱে পাৰ হ'ব। আজি ঘৰত কোনোবা আলহী নতুবা কোনোবা প্ৰিয় ব্যক্তিৰ আগমন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বাকী অৱশ্যে আপুনি ইচ্ছাৰ বিৰুদ্ধে কাম নকৰিব, ইচ্ছা যোৱা কামহে কৰক। যদি কিবা কাম কৰিবলৈ ইচ্ছা নাযায় সেই কাম নকৰিব, কৰিলে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে, নকৰিলে দিনটো শুভভাৱে পাৰ হ'ব। বাকী অৱশ্যে বিদ্যাৰ্থীসকলৰ আজি ঘৰত হয়তো পঢ়া শুনা পৰিৱেশ সুন্দৰ পৰিৱেশে গঢ়ি উঠিব, গতিকে শিক্ষাৰ্থীসকলৰ বাবেও শুভ দেখা পোৱা গৈছে। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 4 আৰু শুভ ৰং হ'ব বগা। বিশ্বাসী ব্যক্তিসকলে প্ৰয়োজনতকৈ বেছিকৈ নাখাব, প্ৰয়োজনতকৈ বেছিকৈ খোৱা লোৱা কৰিলে আপোনাৰ আজি স্বাস্থ্যত প্ৰভাৱ পৰিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। আজি আমোদ প্ৰমোদত খৰচ নতুবা আমোদ প্ৰমোদত ব্যস্ত থকা এওঁলোকক দেখা যাব। দিনটো খুব ৰোমান্টিক ভাৱতো আজি পাৰ হ'ব, আৰ্থিকভাৱেও কিছু আজি লাভ হ'ব, গতিকে কম বেছি পৰিমাণে হ'লেও আপোনাৰ ধন প্ৰাপ্তি, ধন লাভৰ
সম্ভাৱনা আছে আজি, কিন্তু ঘৰুৱা দায়িত্ব আপোনাৰ বৃদ্ধি পাব, গতিকে ঘৰৰ আপুনি দায়িত্ব ল'বলগীয়াও হ'ব পাৰে। আজি কোনোবা আত্মীয় ব্যক্তিয়ে হয়তো আপোনাৰ কিবা গোপনীয় কথা গম পাব পাৰে। আজি নতুনকৈ কৰ্মসংস্থাপনৰ বাবে যাবলৈ অথবা নতুনকৈ ইণ্টাৰভিউ বায়'ডাটাত দিবৰ বাবে দিনটো অত্যন্ত শুভ, তেনে ক্ষেত্ৰত আগবাঢ়িলে আপুনি নিশ্চয় আজি শুভ ফল লাভ কৰিব। আজি হয়তো এই ব্যক্তিসকলে সমাজতকৈ ঘৰতে দিনটো বেছি সময় পাৰ কৰা দেখা যাব। আজি বৈবাহিক সম্বন্ধ অতিপে মধুৰ হৈ পৰিব, গতিকে সম্বন্ধ মধুৰ হোৱাৰ লগে লগে এওঁলোকৰ ঘৰত আজি সুখ সমৃদ্ধি বৃদ্ধি পাব। বিদ্যাৰ্থীসকলৰ আজি হয়তো পঢ়াত কিছু ইচ্ছা কমিব পাৰে, কিন্তু এওঁলোকৰ অন্য সকলো ফালৰ পৰা শুভভাৱেই দিনটো পাৰ হ'ব। শুভ সংখ্যা থাকিব আজি বিশেষভাৱে 4, আৰু শুভ ৰং হ'ব কমলা। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্য ঠিকে থাকিব, কিন্তু ক'ৰবাত ঘূৰা ফুৰা কৰিলে, ক'ৰবাত যাত্ৰা কৰিলে অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। আজি সন্তানৰ পৰা আনন্দ, সন্তানৰ পৰা শুভ খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে আৰ্থিক স্থিতি বিগত দিনৰ তুলনাত সবল হ'ব, আপোনাৰ বিগত দিনৰ তুলনাত আজি হাতত ধন আগমন হোৱা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি আনক সহায় কৰিব বিচৰা দেখা যাব, কোনোবা ক্ষেত্ৰত আনক সহায় কৰাৰ হয়তো ইচ্ছা উপজিব পাৰে। আজি প্ৰিয়জনৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান সতৰ্ক হৈ চলিব, কোনোবা ক্ষেত্ৰত চলাহী কথাৰে আপুনি হয়তো লোকচানত পৰিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। আজি দায়িত্বশীল আৰু খুব স্পষ্টভাৱে কথাবোৰ কোৱাও দেখা যাব এই মিথুন ৰাশিৰ ব্যক্তিসকলক। যি কামে নিদিয়ক এওঁলোকে দায়িত্বপূৰ্ণভাৱে সেই কাম কৰা দেখা যাব, আৰু খুব স্পষ্টবাদী হোৱা দেখা যাব, স্পষ্টভাৱে কথাবোৰ কোৱা এওঁলোকক দেখা যাব। আপোনাৰ কাম কৰাৰ দক্ষতা নতুবা আপোনাৰ ক্ষমতাৰ বাবে আনে প্ৰশংসা কৰিব কোনো কথাত। লগতে প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হয়তো হ'ব পাৰে। বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি 2, আৰু শুভ ৰং হ'ব নীলা। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজি সন্তানৰ পৰা সুখ, সন্তানৰ পৰা ভাল খবৰ প্ৰাপ্তিৰ আজি সম্ভাৱনা আছে। লগতে এই ৰাশি ব্যক্তিসকলৰ আজি বিক্ৰী বৃদ্ধি পাব, গতিকে ব্যৱসায়ীসকলৰে হওক নতুবা অন্য ব্যক্তিসকলৰ আজি ক্ৰয় বিক্ৰয় কিছু বৃদ্ধি পাব। হয়তো আপুনিও নিজেও কিবা বস্তু ক্ৰয় কৰিবলগীয়া হ'ব পাৰে। আজি ঘৰত ভূমি, ভৱন, বাসন এই তিনিটা বস্তু, যিকোনো বস্তু হয়তো আগমন হ'ব পাৰে। আজি প্ৰেম সম্বন্ধত খুব এইবোৰ ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা দেখা যাব। ব্যৱসায়িক লেনদেন কৰোঁতে অকণমান সতৰ্ক হ'ব, কিয়নো ব্যৱসায়ত ধনৰ আদান প্ৰদান কৰাৰ ক্ষেত্ৰত অকণমান সতৰ্ক হোৱাটো ভাল হ'ব, নহ'লে হয়তো লোকচান হ'ব পাৰে। কিন্তু কোনোবা ক্ষেত্ৰত কিবা কথাত হয়তো আপুনি আনৰ পৰা প্ৰশংসা পাব পাৰে, কিবা নহয় কিবা ক্ষেত্ৰত আপোনাৰ অনুপস্থিতিটো হয়তো কোনোবা ব্যক্তিয়ে আজি প্ৰশংসা কৰিব পাৰে। আজি বিবাহিতসকলৰ বাবে হওক নতুবা প্ৰেম সম্বন্ধৰ বাবে আজি প্ৰিয়জনৰ সৈতে আত্মীয়তা কিবা গোপনীয় কথা হয়তো আলোচনা হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলক ঘৰত থকা দেখা নাযাব, গতিকে ঘৰৰ পৰা বাহিৰতে দিনটোৰ বেছি সময় পাৰ হ'ব। আজি স্বাস্থ্যৰ ফালৰ পৰাও শুভ, স্বাস্থ্যৰ সুস্থতা, স্বাস্থ্যৰ সুন্দৰতা বৃদ্ধি পাব। বাকী শুভ সংখ্যা থাকিব দিনটোৰ বাবে আজি 5, আৰু শুভ ৰং হ'ব গেৰুৱা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ বিগত দিনত হয়তো স্বাস্থ্য দুৰ্বল হৈ আছিল, স্বাস্থ্য অসুস্থ হৈ আছিল। আজি এওঁলোকৰ স্বাস্থ্যৰ উন্নতি হ'ব, স্বাস্থ্যৰ সবলতা অহাৰ পূৰ্ণ সম্ভাৱনা আছে। শাৰীৰিকভাৱে কিছু শক্তিও আপুনি আজি অনুভৱ কৰিব পাৰিব। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি ভাতৃৰ পৰা সহায় লাভ কৰিব। আপোনাৰ যদি ভাতৃ ভগ্নী আছে তেওঁলোকৰ পৰা কোনোবা ক্ষেত্ৰত আপুনি সহায় পাব পাৰে। কিন্তু ধনৰ অহা যোৱা কৰি থাকিব, ধন কিছু আহিলে কিছু খৰচো বাঢ়িব পাৰিব। প্ৰিয়জনৰ বাবে খৰচ হোৱা আজি দেখা যাব। আজি কোনোবা সম্বন্ধীয় ব্যক্তি নতুবা কোনোবা বন্ধুৰ কিবা ভাল খবৰ আপুনি শুনিব পাব পাৰে, তেনেধৰণৰ কিবা ভাল খবৰ আজি শুনিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি অতি মিত্ৰ কোনো ব্যক্তিক লগ পোৱাৰো সম্ভাৱনা দেখা পোৱা গৈছে।
আজি কিছু ধন সঞ্চয় কৰা দেখা যাব। গতিকে হাতত থকা ধন কিছু আজি সঞ্চয় হ'ব। আজৰি সময়ত এওঁলোকক আজি নিজৰ প্ৰয়োজনীয় কাম কৰা দেখা যাব। কিন্তু বিদ্যাৰ্থীসকলৰ বাবে সিমান ঠিক নহয়, শিক্ষাত কিছু চঞ্চলতা বঢ়া দেখা যাব। বাকী অৱশ্যে শুভ সংখ্যা দিনটোৰ বাবে থাকিব, আজি 3 আৰু শুভ ৰং হ'ব কমলা। কন্যাৰাশি ব্যক্তিসকলৰ আজি কোনোবা বন্ধুৰ সৈতে হয়তো ভুল বুজাবুজি হ'ব পাৰে, গতিকে অকণমান কিছু সতৰ্ক হৈ থকাটো ভাল হ'ব। এই ৰাশি ব্যক্তিসকলৰ আজি ক'ৰবাত যোৱাৰ যদি পৰিকল্পনা কৰি আছিল, সেই পৰিকল্পনাত অন্তিম সময়ত হয়তো প্ৰগ্ৰেম কেঞ্চেল কৰিবলগীয়া হ'ব পাৰে, নতুবা তেনে প্ৰগ্ৰেম হয়তো সাল সলনি কৰিবলগীয়া হ'ব পাৰে। কিন্তু আনৰ প্ৰিয় পাত্ৰ হৈ পৰিব, সকলোৱে আজি মৰম চেনেহ কৰিব, সকলোৰে পৰা মৰম চেনেহ এওঁলোকে লাভ কৰা দেখা যাব। আজি শাৰীৰিক শক্তি, বিশেষকৈ মনৰ উৎসাহ এওঁলোকৰ দুগুণ বৃদ্ধি পাব। ঘৰৰ আজি চিন্তাসমূহো আপোনাৰ দূৰ হ'ব, গতিকে ঘৰত যদি কিবা চিন্তা চলি আছিল, সেই সকলো চিন্তা আজি দূৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও অতি সুন্দৰ আজি খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। নতুন পৰিকল্পনাসমূহ অৱশ্যে সফল হ'ব, যি নতুন কামে আজি আৰম্ভ কৰে আপুনি, সেই নতুন কামত সফলতা আহিব, সেই নতুন কামত আজি অগ্ৰগতি অহাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু পুৰণা কোনো চিনাকি ব্যক্তিৰ সৈতে আপোনাৰ আজি যোগাযোগ হ'ব পাৰে। লগতে বিবাহিতসকলৰ প্ৰিয়জনৰ সৈতে আজি সৰু কথাত মতভেদ নতুবা কোনোবা কথাত হয়তো মনৰ অমিল হোৱা দেখা যাব, কিন্তু এওঁলোকৰ অন্য সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ হৈ পৰিব। শুভ সংখ্যা আজি বিশেষভাৱে থাকিব 2 আৰু শুভ ৰং হ'ব নীলা। তুলাৰাশি ব্যক্তিসকলে আজি আনৰ সমালোচনা কৰা দেখা যাব। অৱশ্যে এই ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য কিছু দুৰ্বল হ'ব পাৰে, নতুবা আজি জীৱনসংগীৰ সৈতে কোনোবা ধন সম্পৰ্কীয় ক্ষেত্ৰৰ বাবে হয়তো অকণমান মতবিৰোধ হ'ব পাৰে। গতিকে কিছু সম্বন্ধত গুৰুত্ব ৰাখিব। আজি অদৰকাৰী খৰচো আপোনাৰ বাঢ়িব পাৰে, অৱশ্যে কথা বতৰা অকণমান বেছিকৈ কোৱা এওঁলোকক দেখা যাব। অদৰকাৰী ক'ব নলগীয়া কথা এওঁলোকে কিছু হয়তো ক'ব পাৰে। আজি ক'ৰবাত সভা অনুষ্ঠান, কিবা প্ৰগ্ৰেমত, নতুবা কোনোবা বন্ধুৰ ঘৰলৈ এনেধৰণৰ ক'ৰবাত যোৱাৰো সম্ভাৱনা দেখা পোৱা গৈছে। কোনোবা বন্ধুৱে নিমন্ত্ৰণ দিয়া আজি দেখা যাব। আজি উৎসাহ বাঢ়িব, সকলো ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ উৎসাহ এওঁলোকৰ দুগুণ বাঢ়িব। আজি দিনটো হঠাৎ ৰোমান্টিক হৈ পৰাও দেখা যাব, আপোনাৰ আকৰ্ষণীয়তা বাঢ়িব, সমাজত সকলোৱে আপোনাক গুৰুত্ব দিব, আৰু বিশেষকৈ আনৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰা দেখা যাব এই তুলাৰাশিৰ ব্যক্তিসকল। আজি কাম কৰাৰ ক্ষেত্ৰত হয়তো আপোনাৰ খেলি মেলি হ'ব পাৰে, কি কাম কৰিম কি নকৰিম এনেধৰণৰ চিন্তা আপোনাৰ মনলৈ আহিব পাৰে। বাকী কিন্তু বিদ্যাৰ্থীসকলৰ বাবেও শুভ, শিক্ষাৰ ক্ষেত্ৰত অগ্ৰগতি, শিক্ষাত সুনাম অৰ্জনৰ যোগ আজি দেখা পোৱা গৈছে। বাকী শুভ সংখ্যা থাকিব আজি 4 আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশি লৈ। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত কোনোবা জ্যেষ্ঠ ব্যক্তি, কোনোবা ছিনিয়ৰে হয়তো আপোনাক প্ৰেছাৰ দিব পাৰে, নতুবা তেওঁলোকৰ কথামতে আপুনি কাম কৰিবলগীয়া হ'ব পাৰে, যাৰ বাবে আপুনি হয়তো কামত একাগ্ৰ হ'ব নোৱাৰিব পাৰে, অৰ্থাৎ একাগ্ৰতা কিছু কমিব পাৰে। ঘৰৰ কাৰোবাৰ পৰা যদি আপুনি ধন লৈ থৈ দিছিল, সেই ধন আজি উভতাই দিবলগীয়া হ'ব পাৰে। আজি ঘৰৰ কাম কাজবোৰ খুব খৰতকীয়াকৈ কৰা দেখা যাব, অতি সোনকালে এওঁলোকে সকলো কাম শেষ কৰা দেখা যাব। বিশেষকৈ শিশুৰ পৰা আজি কোনোবা ক্ষেত্ৰত আপুনি সহায় লাভ কৰিব, বিশেষকৈ ঘৰুৱা কামত। আজৰি সময়ত কোনো উৎসাহদায়ক কাম কৰা দেখা যাব, কিয়নো এওঁলোকে আজৰি সময়তো কামসমূহ খুব উৎসাহেৰে, কামসমূহ খুব ফূৰ্তি কৰি এওঁলোকে কৰা দেখা যাব। পুৰণা দিনৰ কোনো কথাও আপোনাৰ মনত আজি আহিব পাৰে, গতিকে কোনো পুৰণা বন্ধু হয়তো আপোনাৰ আজি মনত পৰিব পাৰে। কিন্তু যি কামৰ পৰিকল্পনাই নকৰক কিয়, আজি সেই কামসমূহ আপুনি ভবামতেই হ'ব, গতিকে ভবামতেই কামসমূহ হ'ব। লগতে আজি ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। নতুন নতুন কৌশল আয়ত্ত কৰিব পাৰিব, গতিকে ভাল কথা শিকাৰো আজি সম্ভাৱনা খুব দেখা পোৱা গৈছে।
বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আজি ছয় আৰু শুভ ৰং হ'ব দোহাবৰণীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ গোটেই দিনটো আজি ফূৰ্তি আৰু আনন্দভাৱেই পাৰ হ'ব, গতিকে দিনটো খুব আজি আপোনাৰ বাবে শুভ হৈ পৰিব। পাৰিবাৰিক ক্ষেত্ৰত আজি কোনোবা ব্যক্তিৰ হয়তো স্বাস্থ্য দুৰ্বল হ'ব পাৰে, গতিকে পৰিয়ালৰ কাৰোবাৰ বাবেই হয়তো খৰচো আপোনাৰ আজি বাঢ়িব পাৰে, কিন্তু ধনৰ বৰ বিশেষ চিন্তা নকৰিব, আপোনাৰ হাতত ধন আগমন হৈয়ে থাকিব। আজি পৰিয়ালত নতুন কোনো ব্যক্তি, নতুন কোনো আলহী, নতুন কিবা সা সম্পত্তিৰ আগমনৰ সম্ভাৱনা যথেষ্ট আছে, গতিকে পৰিয়ালত নতুনত্বৰ আজি আগমনৰ সম্ভাৱনা আছে। আজি ভ্ৰমণ সফল হ'ব, ক'ৰবাত যোৱাৰ যদি পৰিকল্পনা কৰি আছিল সেই পৰিকল্পনাসমূহো সুকলমে হৈ পৰিব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও খুব দিনটো ৰোমান্টিক ভাৱত পাৰ হ'ব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি ব্যৱসায় যদি কৰে সেই ব্যৱসায়িক শিক্ষা লাভ কৰিব, গতিকে ব্যৱসায়তো ভাল কথা শিকিব পাৰিব, কিন্তু আপোনাৰ হয়তো কোনোবা ক্ষেত্ৰত পৰীক্ষাও হ'ব পাৰে, অৰ্থাৎ আপুনি কষ্টৰ মাজেৰেও হয়তো দিনটো কিবা পৰিস্থিতিৰ সন্মুখীন হৈ কষ্টৰ মাজেৰে আপুনি গন্তব্যস্থানত উপনীত হ'ব পাৰে, অৰ্থাৎ অকণমান কষ্ট কৰিহে আপুনি ফলাফলবোৰ লাভ কৰা দেখা যাব। আজি দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হোৱাৰ লগে লগে এওঁলোকৰ ঘৰত আজি কিবা প্ৰিয়জনৰ ফালৰ পৰা শুভ খবৰ আহিব পাৰে, গতিকে খবৰ, ভাল খবৰ অহাৰ সম্ভাৱনা আপোনাৰ প্ৰিয়জনৰ ফালৰ পৰা দেখা পোৱা গৈছে। শিক্ষাৰ্থীসকলৰ বিদ্যাত আজি নতুন শিক্ষাগুৰুৰ সৈতে যোগাযোগ হ'ব পাৰে, নতুবা নতুন শিক্ষাগুৰুৰ পৰা নতুন কথা শিকাৰ আজি সম্ভাৱনা প্ৰবল আছে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব তিনি আৰু শুভ ৰং হ'ব আজি কমলা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ স্বাস্থ্য আজি সবল হৈ উঠিব, বিগত দিনত হয়তো স্বাস্থ্য অকণমান দুৰ্বল আছিল, আজি স্বাস্থ্য কিছু সবল হৈ পৰিব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ঘৰত কিবা শুভ খবৰ আহিব পাৰে, গতিকে ধন প্ৰাপ্তিৰ কিবা খবৰ আজি আপোনাৰ ঘৰত অহা দেখা যাব। বিশেষকৈ খেলা ধূলাত সুনাম অৰ্জন, খেলা ধূলাত ভাল খবৰ অহাৰ সম্ভাৱনা আছে। আজি নতুন কথা শিকিব পাৰিব, গতিকে নতুন কিবা কথা শিকাৰ সম্ভাৱনা যথেষ্ট আছে। আজি ভাল বন্ধু আপুনি লগ পাব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে বুদ্ধিমত্তা প্ৰখৰ হ'ব, যি কথাই নকওক কিয় এওঁলোকে অতি সোনকালে সেই কথাবোৰ শিকি উঠা দেখা যাব। কৰ্মক্ষেত্ৰত অৱশ্যে আপুনি হয়তো নতুন পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়াও হ'ব পাৰে, গতিকে অকণমান কষ্টৰ ফলত আপুনি কৰ্মক্ষেত্ৰত সফলতা লাভ কৰিব পাৰিব, গতিকে অকণমান কষ্ট কৰিব লাগিব। আজি নাভাবিলেও আপুনি ক'ৰবাত যাবলগীয়া হ'ব পাৰে, গতিকে কোনোবা ক্ষেত্ৰত আপুনি হয়তো যাম বুলি ভবা নাছিল, হয়তো হঠাৎ তেনে ঠাইলৈ যাবলগীয়া হ'ব পাৰে, কিন্তু বিদ্যাৰ্থীসকলৰ আজি শিক্ষাৰ ফালৰ পৰা দিনটো অকণমান মধ্যম দেখা পোৱা গৈছে। শিক্ষাত এওঁলোকৰ হয়তো আজি দিনটোত বিশেষভাৱে মন নবহিব পাৰে, কিন্তু শুভ সংখ্যা দিনটোৰ বাবে থাকিব এওঁলোকৰ তিনি আৰু শুভ ৰং হ'ব কমলা। কুম্ভৰাশি, কুম্ভৰাশি ব্যক্তিসকলৰ আজি বিপৰীত লিংগৰ পৰা সঁহাৰি লাভ কৰিব, নতুবা বিপৰীত লিংগৰ ব্যক্তিয়ে কোনোবা ক্ষেত্ৰত আপোনাক আজি সহায়ো কৰিব পাৰে, কিন্তু অকণমান মনত চিন্তা আজি চলি থাকিব পাৰে। আজি আনক কিবা বয়বস্তু উপহাৰ দিয়াৰ হয়তো ইচ্ছা যাব পাৰে। ঘৰত কোনোবা জ্যেষ্ঠ ব্যক্তিয়ে আপোনাক আজি কিবা উপদেশ, নতুবা ধন কমকৈ খৰচ কৰাক লৈ হয়তো কিছু উপদেশ আজি দিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি নতুন গহনা পাতি, নতুন সা সম্পত্তি আজি ক্ৰয়ৰ সম্ভাৱনা প্ৰবল আছে, গতিকে ঘৰত হয়তো নতুন কিবা সম্পত্তিৰ আগমন হ'ব পাৰে। আজি কোনোবা কিবা কথা হয়তো আপুনি পাহৰিব পাৰে, যাৰ বাবে প্ৰিয়জনে অকণমান খং কৰিব পাৰে, নতুবা কোনোবা ব্যক্তি আপোনাক খং কৰিব পাৰে, গতিকে কথা, কিছু কথা এওঁলোকৰ পাহৰা শক্তি অকণমান বৃদ্ধি পাব, কিন্তু আজি কোনোবা ব্যক্তি আপোনাক নিমন্ত্ৰণো দিব পাৰে, হয়তো কোনোবা কৰ্মক্ষেত্ৰত সৈতে জড়িত থকা ব্যক্তি, নতুবা কোনোবা প্ৰিয় বন্ধুৱে আপোনাক হয়তো নিমন্ত্ৰণ দিব পাৰে। আজি সকলোৰে পৰা প্ৰশংসা লাভ কৰিব, কোনোবা ব্যক্তি আপোনাক অতি হয়তো প্ৰশংসা আজি কৰিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলক আজি বিশেষকৈ পুৰণা কোনো কথাই হয়তো কাজিয়া পেচালৰ সূত্ৰপাত লগাব পাৰে, গতিকে পুৰণা কথা মনত নেপেলাব, পেলালেই হয়তো
কাৰবাৰ সৈতে মতভেদ হৈ পৰিব পাৰে। বিদ্যাৰ্থীসকলৰ আজি শিক্ষাত বিশিষ্ট ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনা আছে। হয়তো কোনোবা ব্যক্তিৰ সহায়ত আপোনাৰ শিক্ষাত আৰু অকণমান অগ্ৰগতি হ'ব, কিবা সহায় হয়তো আনৰ পৰা লাভ কৰিব পাৰে। বাকী শুভ সংখ্যা থাকিব আজি এক আৰু শুভ ৰং হ'ব ক্লিম্বৰণীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকলে আজি নিজক শুধৰোৱাৰ বাবে খুব চেষ্টা আৰু খুব প্ৰয়াস কৰা দেখা যাব। বিগত দিনৰ কিবা যদি ভুল হৈ আছিল, সেই ভুলসমূহো এওঁলোকে আজি শুধৰণি কৰিব বিচৰা দেখা যাব। লগতে বিদ্যাৰ্থীসকলৰ আজি সফল হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। শিক্ষাৰ্থীসকলৰ বাবে অতি আজি দিনটো শুভ হৈ পৰিব। আজি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ফালৰ পৰা অকণমান মধ্যম দেখা পোৱা গৈছে। ব্যৱসায়ত হয়তো লোকচান আপোনাৰ আজি দিনটোত হ'ব পাৰে, কিছু গুৰুত্ব ৰখাটো ভাল হ'ব। খৰচ আজি কিছু বাঢ়িব পাৰে। আজি বন্ধুৰ পৰা সহায় লাভ কৰিব, লগতে ঘৰত কিবা আজি শুভ খবৰ আহিব পাৰে। কোনোবা ক্ষেত্ৰত সম্পত্তিৰ আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি যোগ্য কৰ্মীসকলৰ পদোন্নতি, বিশেষকৈ যদি আপুনি কোনোবা কামত খুব যোগ্য হয় তেতিয়াহ'লে আপোনাৰ পদোন্নতি হোৱাটো সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে। আজৰি সময়ৰ সদুপয়োগ হ'ব। পুৰণা কোনো কৰিবলগীয়া কাম এওঁলোকে আজি আজৰি সময়ত শেষ কৰি তোলা দেখা যাব। আজি প্ৰিয়জনে আপোনাক খুব ছাপোৰ্ট কৰিব, সকলো ক্ষেত্ৰত আপোনাৰ সৈতে একেলগে থাকিব। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আজি 7 আৰু শুভ ৰং হ'ব আজিৰ বাবে সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক, তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।